বন্ধুসকল আপোনালোক যদি ফুল টাইম কোবাত সার্ভিস কৰি আছে বা ফুল টাইম বিজনেস কৰি আছে আৰু আপোনালোকে শেয়াৰ মাৰ্কেটৰ পৰা ডেইলি কিছু পইচা আৰ্ন কৰিব বিচাৰে তেতিয়া হলে আপোনালোকৰ কাৰণে এটা গুড নিউজ আপুনি ডেইলি শেয়াৰ মাৰ্কেটৰ পৰা কিছুমান পইচা আৰ্ন কৰিব পাৰিব বেছি ৰিস্ক নলোৱাকে আৰু হেতু কেনেকৈ সম্ভৱ হ'ব আজিৰ ভিডিওটোত মই ডিটেইলছ আলোচনা কৰিম সো ভিডিওটো শেষলৈকে নিশ্চয় চাব ভিডিওটো বহুতখিনি ইনফৰ্মেটিভ হ'ব আৰু আগলে যোৱাৰ আগতে মই আপোনালোকক অনুৰোধ কৰিব বিচাৰিম যদি আপোনালোকে এতিয়া মোৰ চেনেলটো সাবস্ক্ৰাইব নাই কৰা Updex Assamese then please consider subscribing আৰু লগতে এই ঘণ্টিটো দবাই দিব হেতু কৰিলে কি হ'ব আপোনালোকেও শেয়াৰ মাৰ্কেটৰ জ্ঞানখিনি ফ্ৰীতে অৰ্জন কৰিব পাৰিব আৰু মোৰো চেনেলটো গ্ৰো হোৱাত সহায় হ'ব তো এনিৱে এতিয়া আমি জানি লওঁ চাকৰিয়াল মানুহে বা ফুল টাইম বিজনেস কৰা মানুহে শেয়াৰ মাৰ্কেটৰ পৰা পইচা কেনেকৈ আৰ্ন কৰিব So share marketer পৰা পইচা আৰ্ন কৰিবলৈ হলে বহুতখিনি উপায় আছে কিছুমানে ইন্টাৰডে ট্ৰেড কৰে কিছুমানে সুইং ট্ৰেড কৰে আৰু কিছুমানে BTST কৰে BTST কি হয় বাই টুডে সেল টুমৰো আজি কিনি পেলাই কাইলে বিক্ৰী কৰি দিব সো আপুনি যদি ইন্টাৰডে ট্ৰেড কৰি পেলাই পইচা আৰ্ন কৰিব বিচাৰে তেতিয়া হলে আপোনালোকে সদায় স্ক্ৰিনৰ সন্মুখত বহি থাকিব লাগিব যেতিয়া মাৰ্কেট খোলা থাকিব সদায় আপুনি স্ক্ৰিনৰ সন্মুখত বহি থাকিব লাগিব যদি বহি না থাকে তেতিয়া হলে আপনি ইন্টাৰডে ট্ৰেড কৰি কেতিয়াও পইচা আৰ্ন কৰিব নোৱাৰিব ঠিক আছে সো যেহেতু আপোনালোক কিবা ফুল টাইম কাম কৰে বিজনেস কৰে বা চাকৰি কৰে তেতিয়া হলে আপোনালোকৰ কাৰণে এটা বেস্ট অপচন আছে হেতু হল BTST আপোনালোকে সুইং ট্ৰেড কৰিব পাৰে কিন্তু BTST কৰি পেলাইও আপোনালোকে পইচা আৰ্ন কৰিব পাৰিব হেতু কেনেকৈ হেতু মই আপোনালোকক দেখাম ইয়াতে মই দেখাম ষ্টক কেনেকৈ সিলেক্ট কৰিব আইডেন্টিফাই কেনেকৈ কৰিব এন্ট্ৰি কোনটো টাইমত কৰিব আৰু এক্সিট কোনটো টাইমত কৰিব এন্ড প্ৰফিট কোনখিনি জায়গাত বুক কৰিব লাগিব সো এইখিনি মই পুৰা ডিটেইলছ আলোচনা কৰিম ঠিক আছে সো ষ্টে টিউন সো সবতছে আগতে মই ক'ব বিচাৰিম যদি আপোনালোকে BTST কৰে বাই টুডে সেল টুমৰো বা কিছুমানে STBT কৰে মানে সেল টুডে by tomorrow so STBT অকল ফিউচাৰ্স হতে পসিবল ফিউচাৰ্স মানে ডেৰিভেটিভ মাৰ্কেট হয় এটোৰ বিষয়ে মই ডিটেইলছ আলোচনা নকৰো ফিউচাৰ্স মই সাজেষ্ট নকৰো আপোনালোকে ক্যাশ মাৰ্কেটত BTST কৰিব লাগিব ক্যাশ মাৰ্কেট মানে ইকুইটি সিম্পল ষ্টক আপুনি কিনিব লাগিব ঠিক আছে আজি ষ্টক কিনি পেলাই কাইলে বিক্ৰী কৰি দিব হয় মৰ্নিং আৱাৰত বিক্ৰী কৰিব নহলে ইভিনিংতো বিক্ৰী কৰিব পাৰে সো তাত একো ইস্যু নাই ঠিক আছে যদি BTST কৰে তেতিয়া হলে আপোনালোকে 3টা বজাত মাৰ্কেটত আহিব লাগিব 3:30 বন্ধ হয়তো 3টা মান বজাত আপোনালোকে মাৰ্কেটটো অলপমান ৰিসাৰ্চ কৰিব আৰু ৰিসাৰ্চ কেনেকৈ কৰিব NSE ওয়েবসাইটত আহিব এটো ফ্ৰী ওয়েবসাইট হয় ইয়াত ইকো পইচা দিব নালাগে ইয়াত আহি পেলাই মাৰ্কেট ডেটা দেন মাৰ্কেট স্ন্যাপশ্বটত আহিব ইয়াত আহি পেলাই আপোনালোকে কি চাব আজি দিনটোৰ ভিতৰত Nifty 50 জিমান ষ্টক আছে তাৰ ভিতৰত কোনটো ষ্টক গেইনাৰ হৈ আছে বা কোনটো ষ্টক লুজাৰ হৈ আছে আপোনালোকে গেইনাৰ চাব লাগিব কাৰণ আপোনালোকে বাই কৰিব ঠিক আছে যেনেকৈ আজি LNT 3.39% ওপৰত আছে গ্ৰাসিম আছে ডিভিজ ল্যাব আছে সান ফাৰ্মা আছে সো এইকিটা ষ্টক এন্ড মই এখিনতে আপোনালোকক ক'ব বিচাৰিম আমি এইবিলাক ষ্টক কেলে বিচাৰি আছো যোনবিলাক আজি গেইনাৰ হৈ আছে এইবিলাক ষ্টক আমি কেলে বিচাৰি আছো কাৰণ এইবিলাক ষ্টক আজি মোমেন্টামত আছে এন্ড জেনাৰেলি শেয়াৰ মাৰ্কেটত কি হয় যোনবিলাক ষ্টক মোমেন্টামত থাকে এই যোনটো মোমেন্টাম আছে হেতু কেদিনমান কন্টিনিউ হোৱাৰ চান্স থাকে সো আজি মোমেন্টাম লৈছে তো ই এটলিষ্ট কাইলে লৈকে এই মোমেন্টামটো থাকিব লাগে ঠিক আছে সো আমি সেই বস্তুটোৱে ফায়দা উঠাম সো কেনেকৈ ফায়দা উঠাম যেনেকৈ LNT আজি গেইনাৰ হৈ আছে 3টা মান বজাত আপুনি চাব এতিয়া 12টা নাই বজা মই দেখাই আছো আপোনালোকে ধৰি লওক 3টা বজাত মাৰ্কেটটো চাই আছে আৰু 3টা বজাত দেখা পাইছে LNT 3.39% ওপৰত আছে আৰু গ্ৰাসিম 2.45% সো আপোনালোকৰ যোনটো ক্যাপিটাল থাকিব সেই ক্যাপিটালটো কি কৰিব ভাগ কৰি দিব দুটা ষ্টকত আপোনালোক ট্ৰেড কৰিব ধৰি লওক আপোনালোকৰ টোটাল ক্যাপিটাল আছে 5 লাখ সো কি কৰিব 2.5 lakhs এটা ষ্টকত লগাব আৰু another 2.5 lakhs বেলেগ এটা ষ্টকত লগাই দিব এটা ষ্টকতে পুৰাখিনি ক্যাপিটাল লগাই নিদিব
এইটো কৰিলে কি হ'ব যদি ভগাই দিয়ে আপোনালোকৰ ধুনীয়া ডাইভাৰ্সিফাই হৈ থাকিব ঠিক আছে ডাইভাৰ্সিফাই হৈ থাকিলে কি হ'ব পইচাটো লস হোৱা চান্স বহুত কম থাকে ইনফ্যাক্ট প্ৰফিট হোৱা প্ৰবাবিলিটিটো বাঢ়ি যায় ঠিক আছে সেই কাৰণে দুটা ষ্টকত 50-50% আপোনালোকে ভগাই দিব যদি আপোনালোক বিচাৰে তিনটা ষ্টকতো ভগাই দিব পাৰে কিন্তু বেছি ষ্টক হলে ট্র্যাক কৰা অলপ অসুবিধা হয় সো দুটা ষ্টক উইল বি প্ৰিফাৰ্ড সো দুটা ষ্টকত কেনেকে বাই কৰিব এতিয়া মই দেখাই আছো যেনেকে দুটা ষ্টক আমি পালো LNT আৰু গ্ৰাসিম টপ গেইনাৰ যোন দুটা আছে সেইটোতে লগাব লাগিব দ্যাট ইজ নট নেসেসারি আপোনালোকে প্ৰথমতে চাৰ্টটো খুলি চাব লাগিব সো মই আগতে LNT চাৰ্টটো খুলি আপোনালোকক দেখাই দিম LNT ৰ ষ্ট্ৰাকচাৰটো কেনেকুৱা সো LNT ডেইলি চাৰ্ট হয় এটো ডেইলি চাৰ্টত চাওক ধুনিয়া এটা প্যাটাৰ্ন ফৰ্ম হৈ আছে মানে ই ধুনিয়া আপ ট্ৰেন্ডত আছে ইয়াৰ পৰা এইটো ট্ৰেন্ড আৰম্ভ হৈছে এনেকে গৈছে আকৌ তললে আহিছে আকৌ ওপৰলে গৈছে আহিছে দেন এনেকে মুভ কৰি আছে আৰু এইটো যোনটো মোমেন্টাম ন এইটো কন্টিনিউ হোৱাৰ চান্স আছে ইয়াতে আহি প্লে আপনি প্ৰথমতে ট্ৰেন্ডটো চালে এইটো ডেফিনেটলি এটা আপ ট্ৰেন্ড হয় ঠিক আছে সো আপ ট্ৰেন্ডত সদায় বাই কৰিব লাগিব সো আমি ইয়াতে বাই কৰিম আৰু দ্বিতীয়তে কি চাব ভলিউমটো চাব ইয়াতে চাওক ভলিউমটো এভাৰেজ ভলিউমৰ ওপৰত আছে সো এনেকুৱা ষ্টকত আপনি সদায় প্ৰিফাৰেন্স দিব যদি এভাৰেজ ভলিউমতকে ওপৰত আছে ইয়াৰ ম্যাক্সিমাম চান্স আছে কাইলে ই ইদাৰ গ্যাপ আপ ওপেন হ'ব নহলে যদি তলত ওপেন হয় তেতিয়া হলে ই ওপৰলে যোৱা চান্স ম্যাক্সিমাম আছে ঠিক আছে সো 3টা মান বজাত আপোনালোকে এইটো স্কিনাৰ ৰান কৰিব ৰান কৰাৰ পিছত যোনটো প্ৰাইস থাকে 3 to 330 ৰ ভিতৰত আপোনালোকে অৰ্ডাৰ প্লেস কৰিব লাগিব সো যোনটো প্ৰাইসে হয় হেতু প্ৰাইসত আপোনালোকে ইয়াতে বাই কৰি দিব ঠিক আছে সো 2.5 লাখ মান ইয়াতে লগাই দিলে সো এতিয়া লগাইটো দিলে প্ৰফিট কেতিয়া বুক কৰিব বা কোনখিনি সময়ত আপোনালোকে ইয়াৰ পৰা ওলাই যাব যেহেতু এইটো BTST মানে বাই টুডে সেল টুমৰো আপোনালোকে কাইলে ওলাব লাগিব সো কাইলে মৰ্নিং আৱাৰ চাব যোনটো প্ৰাইসতে নুকুলক আপনি অলপ দেৰি ওয়েট কৰিব অলপ দেৰি ওয়েট 15 মিনিটস মান ওয়েট কৰিব যদি ওপৰলে গুছি গৈছে দেন ওয়েল এন্ড গুড আৰু যদি ওপৰলে নাই যোৱা স্টপ লস এটা লগাই দিব কোনখিনি জায়গাত স্টপ লস লাগিব হেতু মই কৈ আছো সো স্টপ লস লগাই প্লাই আপোনালোকে নিশ্চিন্ত হৈ থাকক নিজৰ কাম কৰি থাকক এনি টাইম স্ক্ৰিনৰ সন্মুখত বহি থাকিব নালাগে সো ধৰি লওক নেক্সট ডে মৰ্নিং LNT এইখিনি জায়গাতে ওপেন হল মই অলপমান কম টাইম ফ্ৰেমৰ চাৰ্ট দেখাই দিও 15 মিনিটছৰ চাৰ্টত কাৰণ নেক্সট ডে আপোনালোকে 15 মিনিট চাৰ্টত চাব লাগিব ধৰি লওক নেক্সট ডে কি হল গ্যাপ আপো ওপেন হ'ব পাৰে বা গ্যাপ ডাউন ওপেন হ'ব পাৰে অলপ স্লাইড গ্যাপ ডাউন কিতিয়াবা গ্যাপ ডাউন ওপেন হয় গ্যাপ ডাউন ওপেন হলেও কিন্তু ওপৰলে যোৱা চান্স ম্যাক্সিমাম থাকে তো ধৰি লওক এইখিনি জায়গাতে ওপেন হল ফ্ল্যাট ওপেন হল তো খোলাৰ লগে লগে প্ৰথম 15 মিনিট মান চাব এনেকুৱা এটা ক্যান্ডেল ফৰ্ম হ'বলৈ দিব যেনেকুৱা ক্যান্ডেলে ফৰ্ম নহওক কিয় এটা ক্যান্ডেল কমপ্লিট হ'বলৈ দিব তাৰ পিছত আপোনালোকে এটা স্টপ লস লগাই দিব স্টপ লস কোড লগাব যোনখিনি সুইং লো থাকে ইয়াৰ ইমিডিয়েট সুইং লো এইখিনি মানত আছে ঠিক আছে সো এইটো যদি সুইং লো বহুত কম হয় মানে ডিসটেন্সটো বহুত কম হয় তেতিয়া হলে নেক্সট সুইং লো টু চাব নেক্সট সুইং লো ইয়াতো এটা সুইং লো আছে এইখিনি মানত স্টপ লস লগাই দিব জেনাৰেলি BTST স্টপ লস যোনটো হয় স্টপ লস টু 2 to 3% ৰ ভিতৰত লগাব লাগে 1% তকে কম হলে এইটো স্টপ লসটো হুনকালে ট্ৰিগাৰ হোৱাৰ চান্স থাকে সেই কাৰণে 2 to 3% ৰ ভিতৰত স্টপ লস এটা লগাই দিব ঠিক আছে তো মই ইয়াতে আপোনাক ক্যালকুলেট কৰি দেখাই দিও কোনখিনি মানত আপোনালোকৰ স্টপ লস হলে এইটো ৰিজনেবল হ'ব যদি এইখিনি মানত লগাই ইয়াৰ পৰা ইয়ালৈকে কারেন্ট প্ৰাইসত আপোনালোকে বাই কৰিছে তো সো 0.5% এটা ৰিস্ক হয় সো ইমান কম ৰিস্ক লব নালাগে BTST ট্ৰেডিংত আপোনালোকে সদায় অলপমান বেছি ৰিস্ক লব মানে more than 2% ৰ ৰিস্ক লব পাৰে সো এইখিনি মানত এটা ৰিস্ক লব সো এইখিনি মানত এটা স্টপ লস লগালে আপোনালোকৰ যোনটো ৰিস্ক হ'ব এইটো 1.21% সো এইটো অলপমান ৰিজনেবল হয় ইয়াতকে অলপ তলত হলেও আপোনালোকে লগাব পাৰে সো এইখিনি মানত মানে 1788 তো সো আপোনালোকে বিচাৰিলে 1770 মানত লগাই দিব পাৰে এইখিনি মানত ঠিক আছে এইখিনি মানত লগাই দিলে সো 1770 যদি লগাই ইয়াৰ পৰা ইয়ালৈকে ৰিস্ক টু
0.15%. So এইটো এটা ধুনীয়া ৰিস্ক, এইখিনি ৰিস্কটো ল'বই লাগিব কাৰণ আপোনালোকে পজিশনটো কেৰি ফৰৱাৰ্ড কৰিব ঠিক আছে সো 2% এ ধৰি ললো ৰিস্ক সো 2% ত আপোনালোকে ষ্টপ লছ লগাই দিলে যদি ওপৰত খুলে তেতিয়াতো ওয়েল এন্ড গুড বাই চান্স ওপৰত যদি নুখুলে ষ্টপ লছটো লগাব লাগিব কাৰণ ক্যাপিটাল প্ৰটেকশন ইজ মাস্ট সো এইখিনি 70 মানত ষ্টপ লছ এটা লগাই দিলে 1770 এইটো হ'ব আপোনালোকৰ ষ্টপ লছ আৰু প্ৰফিট বুকিং কোড কৰিব প্ৰফিট বুকিং সদায় 2x মানে যিমানখিনি ৰিস্ক লৈছে তাৰ দুগুণত আপোনালোকে এটা ষ্টপ লছ প্ৰফিট বুকিং অৰ্ডাৰ প্লেস কৰি দিব সো 2x মানে আমি 2% অৰ এটা ৰিস্ক লৈছো সো প্ৰফিট বুকিং যোনটো লেভেল হ'ব হেতু হ'ব 4% কিন্তু বাই চান্স এদিনত ই 4% ওপৰ নাযাব পাৰে তেতিয়া হলে আপোনালোকে কি কৰিব ষ্টপ লছটো ট্ৰেইল কৰি থাকিব ট্ৰেইল কেনেকৈ কৰিব তেতিয়া হলে আপোনালোকে অলপমান মাৰ্কেটত টাইম দিব লাগিব টাইমটো কেনেকৈ দিব আপোনালোকে আপনি সদায় মাৰ্কেটতো বহি থাকিব নালাগে 1 ঘন্টা 2 ঘন্টা মূৰত চাব যদি এনেকুৱা সুইং লো বনাইছে হেতু সুইং লত ষ্টপ লছটো ট্ৰেইল কৰি যাব প্ৰথমতে এইখিনিত লগালে তাৰ পিছৰটো ইয়াতে হ'ব এটো সেকেন্ড ষ্টপ লছ হ'ব মানে ইয়াৰ পৰা উঠাই পেলাই ইয়াত লগাই দিলে আকৌ অলপ পিছত ধৰি লওক ইয়াতে এটা সুইং লো বনাইছে ইয়াতে ট্ৰেইল কৰি দিলে এনেকে কৰি আপোনালোকে ষ্টপ লছটো ওপৰলে লৈ যাব এনেকুৱা কৰিলে আপোনাৰ ক্যাপিটালটো প্ৰটেক্ট হৈ থাকিব ঠিক আছে সো এইটো এটা ষ্টক হল আৰু 2 নম্বৰটো মই আৰু এটা দেখাইছিলো হেতু ষ্টকতো লগাব কাৰণ এটা ষ্টকত গুটেখিনি পইচা লগাব নালাগে বাই চান্স ই গ্যাপ ডাউন ওপেন হৈ গল বহুত তলত ওপেন হল আৰু ইন দ্যাট কেস আপোনালোকে তেতিয়াও অলপ দেৰি ওয়েট কৰিব 15 মিনিটস মান যদি ই বুলিশ ক্যান্ডেল ফর্ম নাই কৰা তেতিয়া হলে ইমিডিয়েটলি যোনটো প্ৰাইজে নাথাকক কিয় হেতু প্ৰাইজত এক্সিট কৰিব ঠিক আছে কাৰণ ক্যাপিটাল প্ৰটেকশন ইজ মাস্ট ধৰি লওক আপোনালোকৰ ষ্টপ লছ লেভেল এইখিনি মানত আছিল তো বাই চান্স ই তলত ওপেন হল কিবা ব্যাড নিউজ আহিলে গ্লোবাল কিউজ বহুত নেগেটিভ হৈ গল এইখিনি মানত ওপেন হল আৰু তাৰ পিছত ই বেয়াৰিশ ক্যান্ডেল এটা ফর্ম কৰিলে তেতিয়া হলে আপোনালোকে ইমিডিয়েট এক্সিট কৰিব আৰু ৰৈ নাথাকিব আৰু আপোনাৰ যোনটো ষ্ট্ৰেটেজি হ'ব ন হেতু পুৰা ফিক্সড হ'ব হেতু কেতিয়াও চেঞ্জ হ'ব নালাগে আপনি BTST ট্ৰেড লৈছে মানে আপনি BTST এ ট্ৰেড কৰিব নেক্সট ডে প্ৰফিট হক লস হক তাৰ পৰা এক্সিট কৰিবই লাগিব হেতু আকৌ কেৰি ফৰৱাৰ্ড কৰি নেক্সট ডে লৈ না যাব ঠিক আছে সো এনেকে 50% আপোনালোকে ইয়াতে লগাই দিলে মানে 2.5 লাখ আৰু যদি আপোনালোকৰ ক্যাপিটাল কম আছে ধৰি লওক 1 লাখ আছে তেতিয়া হলে 50000 ইয়াত লগাব আৰু বাকি 50% যোনটো 2 নম্বৰ ষ্টক আছে 2 নম্বৰ ষ্টক নট নেসেসারি হেতু লগাবই লাগিব ইয়াৰো স্ট্ৰাকচাৰটো চাব লাগিব এবাৰ আমি স্ট্ৰাকচাৰটো খুলি চাও গ্ৰাসিমৰ স্ট্ৰাকচাৰ কেনেকুৱা আৰু ধৰি লওক যদি দুটা ষ্টক আপুনি বিচাৰি নাই পোৱা তেতিয়া হলে কি কৰিব এটা ষ্টকতে লগাই দিব 50% ওকে ইয়াৰো স্ট্ৰাকচাৰটো বিৰাটে ধুনিয়া এইটো এটা হাই আছিল ইয়াত আজি ব্ৰেকআউট দিছে সো স্ট্ৰাকচাৰ ইজ ভেৰি পজিটিভ ইয়াতো লং পজিশন বনাব পৰা যায় মানে BTST সো BTST বনাওতে ইয়াতো একে ফান্ডা হ'ব 3টা বজাৰ পিছত অৰ্ডাৰ প্লেস কৰিব আৰু যোনটো সুইং লো হ'ব যদি 1% তকৈ কম হয় তেতিয়া হলে আকৌ তলৰ সুইং লোত এটা লগাই দিব আৰু যদি 1.5% বা 2% মান হয় ইয়াতো লগাব পাৰে সো এনেকে BTST ট্ৰেড কৰি কনসিস্টেন্ট প্ৰফিট আৰ্ন কৰিব পাৰে ধৰি লওক আপোনালোকৰ টোটাল ক্যাপিটাল মই 5 লাখ মানে ধৰিলো যাৰ যেনেকুৱা ক্যাপিটাল হেতু হিচাপত ক্যালকুলেট কৰিব সো প্ৰথম যোনটো ষ্টক দেখা পালো হেতুত আমি কিমান ৰিস্ক লৈছিলো 2% ৰিস্ক লৈছো আৰু ৰিৱাৰ্ড 4% এক্সপেক্ট কৰিছিলো সো যদি 4% মান প্ৰফিট পায় তেতিয়া হলে 5 লাখৰ কিমান হ'ব 20000 ঠিক আছে সো 20000 ইজিলি পাই যাব মই ইয়াতে অলপ কমকে ধৰিছো 10% মানে ধৰিলো ডেইলি যদি আপুনি 10% অফ প্ৰফিট পায় that will be fair enough ঠিক আছে কাৰণ ডেইলি তো আপুনি প্ৰফিট নাপায় কেতিয়াবা আপোনালোকৰ ষ্টপ লছ হিট হ'ব সেই কাৰণে মই এইটো এভাৰেজ ডাউন কৰি পেলাই 10% ধৰিছো সো ডেইলি 10% এটা প্ৰফিট কমাব পাৰে BTST ট্ৰেড কৰি পেলাই সো আপোনাৰ চাকৰিটো বাসি থাকিলে লগতে আপোনাৰ বিজনেছটো চলি থাকিলে আৰু এইখিনি হ'ব আপোনাৰ এডিশনাল ইনকাম
10,000 বা 20,000 per day আৰু যদি ক্যাপিটাল কম হয় 1,000 হয় তেতিয়াহলে 2,000 বা 3,000 ডেইলি আৰ্ন কৰিব পাৰে সো এনেকে BTST কৰি পেলাই ডেইলি কনসিস্টেন্ট প্ৰফিট কমাব পাৰে সো আজিৰ ভিডিওটো ইমানে আৰু মই আপোনালোকক ক'ব বিচাৰিম আমাৰ এটা টেলিগ্ৰাম চেনেলও আছে ইয়াত মই ডেইলি মাৰ্কেট আপডেট দিও মাৰ্কেট কেনেকুৱা ধৰণে মুভ কৰিব পাৰে ইম্পৰ্টেন্ট সাপোৰ্ট ৰেজিস্ট্যান্স সব দিও যদি ইন্টারেস্টেড হয় তেতিয়াহলে আপোনালোকে এই চেনেলটো সাবস্ক্ৰাইব কৰিব পাৰে আৰু চেনেলটোৰ কাৰণে আপোনালোকে টেলিগ্ৰামত আহিব আপডেক্স বুলি সাৰ্চ কৰিব আৰু ইয়াত যদি এইটো লোগো দেখা পায় আপডেক্স তেতিয়াহলে হেতু চেনেল আমাৰ চেনেল হয় হেতু আপোনালোকে সাবস্ক্ৰাইব কৰিব পাৰে সো আজিৰ ভিডিওটো ইমানে থ্যাংক ইউ থ্যাঙ্কস ফৰ ওয়াচিং